ছাত্ৰীসকল আজি আৰম্ভ কৰিবলৈ লৈছোঁ উই লেচন টুৰ কুৱেশ্যন আনচাৰ্ছখিনি আমাৰ ওৱানৰ পৰা থ্ৰীৰ এলৈকে কুৱেশ্যন আনচাৰ্ছখিনি হৈ গৈছিলে চ' আজি আমি চাওঁ বি নম্বৰ কুৱেশ্যনছখিনি এতিয়া সকলোৱে চাই যাবা ইয়াত পইণ্ট আউট কৰি যাবা ওৱান হু লাৰ্ণছ ইজ এ লাৰ্ণাৰ বুলি কৈছে মানে ওৱান হু লাৰ্ণছ যিয়ে শিকে লাৰ্ণ মানে শিকা হয়নে ওৱান হু লাৰ্ণছ মানে যিয়ে শিকে বা যিজন ব্যক্তিয়ে শিকে তেওঁক কি বুলি কোৱা হয় ইজ এ লাৰ্ণাৰ মানে শিকাৰু বা শিকোতা ঠিক আছে নেক্সট ওৱান হু প্লেইজ ক্ৰিকেট ইজ এ ক্ৰিকেটাৰ যিয়ে ক্ৰিকেট খেলে বুজি পাইছানে ওৱান হু প্লেইজ ক্ৰিকেট মানে যিজনে ক্ৰিকেট খেলে তেওঁক কি বুলি কোৱা হয় ক্ৰিকেটাৰ বুজি পাইছানে মানে ক্ৰিকেট খেলুৱৈ ঠিক আছে নেক্সট ওৱান হু ট্ৰিটছ পেচেণ্টছ ইজ এ ডক্টৰ ওৱান হু ট্ৰিটছ পেচেণ্টছ মানে যিজন ব্যক্তিয়ে চিকিৎসা কৰে ট্ৰিটছ হয়নে মানে চিকিৎসা কৰে কাক পেচেণ্টছ মানে ৰোগীসকলক ৰোগী মানুহসকলক যিজন ব্যক্তিয়ে চিকিৎসা কৰে তেওঁক কি বুলি কোৱা হয় ইজ এ ডক্টৰ কি বুলি কোৱা হয় তেওঁক ডক্টৰ মানে চিকিৎসক ঠিক আছে তাৰপিছত নেক্সট চাবা ওৱান হু ছিংছ ইজ এ ছিংগাৰ যিয়ে গান গায় বা যিজন ব্যক্তিয়ে গান গায় ছিং মানে গান গোৱা হয়নে গতিকে যিজন ব্যক্তিয়ে গান গায় তেওঁক কোৱা হয় ছিংগাৰ ওৱান হু ছিংছ ইজ এ ছিংগাৰ মানে যিজন ব্যক্তিয়ে গান গায় তেওঁক ছিংগাৰ বুলি কোৱা হয় গায়ক অসমীয়াত কোৱা হয় গায়ক ঠিক আছে নেক্সট ওৱান হু ৰাণছ ইজ এ ৰাণাৰ ওৱান হু ৰাণছ যিজনে দৌৰে ৰাণ মানে দৌৰা হয়নে গতিকে যিজন ব্যক্তিয়ে দৌৰে তেওঁক কি বুলি কোৱা হয় ৰাণাৰ বা দৌৰবিদ অসমীয়াত কোৱা হয় দৌৰবিদ ঠিক আছে এতিয়া নেক্সট আকৌ চোৱা ওৱান হু মেক্স ফাৰ্নিচাৰ ইজ এ কাৰ্পেণ্টাৰ ওৱান হু মেক্স ফাৰ্নিচাৰ মানে যিজন ব্যক্তিয়ে মেক্স মানে সাজে ফাৰ্নিচাৰ মানে আচবাবসমূহ বুজি পাইছানে কাঠৰ আচবাবসমূহক কি বুলি কোৱা হয় ফাৰ্নিচাৰ বুজি পাইছানে গতিকে ওৱান হু মেক্স ফাৰ্নিচাৰ মানে যিজন ব্যক্তিয়ে ফাৰ্নিচাৰ সাজে বা আচবাবসমূহ সাজে তেওঁক কোৱা হয় কাৰ্পেণ্টাৰ মানে অসমীয়াত হ'ব কাঠমিস্ত্ৰী ঠিক আছে কাৰ্পেণ্টাৰ মানে হৈছে কাঠমিস্ত্ৰী হ'বনে এতিয়া আমি কুৱেশ্যন নম্বৰ ফ'ৰলৈ যাওঁ চাবা কুৱেশ্যন নম্বৰ ফ'ৰ ইয়াত কোৱা হৈছে ফিল আপ দ্য ব্লেংকছ উইথ ৱৰ্ডছ মানে তলত যিখিনি খালী ঠাই দিয়া হৈছে সেইখিনি শব্দৰে পূৰণ কৰা আৰু সেই শব্দখিনি কোনখিনি এই ব্ৰেকেটত দিয়াখিনি হয়নে কি কি আছে ব্ৰেকেটত এবাৰ আমি চাই লওঁ ক্ৰিকেটাৰ ফাৰ্নিচাৰ ছিংগাৰ ষ্টুডেণ্টছ ফুটবল এইকেইটা শব্দৰে আমি তলৰ খালী ঠাইসমূহ পূৰাব লাগে বৰ উপযুক্ত আমি শব্দ বহুৱাই তলৰ বাক্যখিনি কি কৰিব লাগে পূৰাব লাগে চ' আমি চাই যাওঁ নম্বৰ ওৱান ইয়াত আছে এ টিচাৰ টিচেছ এজন শিক্ষকে শিকায় হয়নে কাক শিকায় কোনটো হ'ব বাৰু ইয়াত ক্ৰিকেটাৰ ফাৰ্নিচাৰ ছিংগাৰ ষ্টুডেণ্টছ ফুটবল চ' ইয়াত কোনটো হ'ব ষ্টুডেণ্টছ এ টিচাৰ টিচেছ ষ্টুডেণ্টছ মানে শিক্ষক এজনে ষ্টুডেণ্টসকলক বা ছাত্ৰ ছাত্ৰীসকলক শিকায় বুজি পাইছানে দেন নেক্সট চাবা নম্বৰ টু এ কাৰ্পেণ্টাৰ মেক্স এজন কাঠমিস্ত্ৰীয়ে সাজে কি সাজে আমি পাইছিলোঁ অলপ আগতে হয়নে ফাৰ্নিচাৰ কি হ'ব ইয়াত ফাৰ্নিচাৰ মানে আচবাব এজন কাঠমিস্ত্ৰীয়ে আচবাবসমূহ সাজে হয়নে কাৰ্পেণ্টাৰ মেক্স ফাৰ্নিচাৰ ইয়াত লিখিবা ফাৰ্নিচাৰ নম্বৰ থ্ৰী অ তাৰপিছত গেপ আছে ব্লেংক আছে তাৰপিছত আছে ছিংছ হয়নে মানে গান গায় কোনে গান গায় আমি জানোৱেই গায়কে হয়নে গতিকে ইয়াত কি হ'ব ছিংগাৰ অ ছিংগাৰ ছিংছ মানে এজন গায়কে গান গায় অ ছিংগাৰ ছিংছ এই ছিংগাৰটো ইয়াত বহুৱাবা নেক্সট ফ'ৰ নম্বৰটো চোৱা অ প্লেইজ ক্ৰিকেট ক্ৰিকেট খেলে কোনে ক্ৰিকেট খেলে বাৰু ক্ৰিকেটাৰে হয়নে গতিকে ইয়াত কি হ'ব ক্ৰিকেটাৰ অ ক্ৰিকেটাৰ প্লেইজ ক্ৰিকেট এই ক্ৰিকেটাৰটো ইয়াত বহুৱাবা হ'বনে অ ক্ৰিকেটাৰ প্লেইজ ক্ৰিকেট মানে ক্ৰিকেটাৰ এজনে ক্ৰিকেট খেলে নেক্সট ফাইভ অ ফুটবল প্লেয়াৰ প্লেইজ এজন ফুটবল খেলুৱৈয়ে ফুটবল প্লেয়াৰ মানে হৈছে ফুটবল খেলুৱৈ হয়নে যিয়ে ফুটবল খেলে প্লেইজ মানে খেলে ফুটবল খেলুৱৈয়ে খেলে কি খেলে ফুটবল হয়নে চ' এইটো ফুটবলটো ইয়াত বহিব ফুটবল প্লেয়াৰ প্লেইজ ফুটবল মানে এজন ফুটবল খেলুৱৈয়ে ফুটবল খেলে ঠিক আছে এই ফুটবলটো ইয়াত বহুৱাবা হ'বনে চ' কুৱেশ্যন আনচাৰ্ছ আমাৰ এই ৰুই লেচনটোৰ ইমানেই আছিলে
গতিকে আজি শেষ হ'ল কুৱেশ্যন আনচাৰ্ছখিনি ডিছকাশ্যন। এতিয়া তোমালোকে এইখিনি স্ক্ৰীনশ্বট লৈ ল'ব পাৰা, এইখিনি লৈ ল'বা। এইখিনি হ'ল। চ' আজিলৈ আমি ইমানতে সামৰোঁ। আমি নেক্সট ভিডিঅ'ত ইয়াৰ নেক্সট লেচনটো আকৌ আৰম্ভ কৰিম, ঠিক আছে? চ' তোমালোকে ভালকৈ কুৱেশ্যন আনচাৰ্ছখিনি পঢ়িবা আৰু মুখস্থ কৰিবা। অ'কে, থেংক ইউ।